হ্যালো বাপু, তোমালোকৰ ঘৰ আহিলো আজি। পাৰ্টি দি আছো, আমাৰ পাৰ্টি পাৰ্টিজন কৈ আছে। অঁ, এতিয়া আমি এইটো শুনি আছে। অঁ অঁ বনাই আছে, ফুটবল বনাই আছে, বনাই আছে। তাৰপিছত গাহৰিটো গাছ আলু মানে অ'কে ডান। আৰু এইফালে তাৰপিছত লগত সাঁজ অ'কে, এতিয়া মই গাহৰি পেটুটো উলিয়াই ল'লোঁ, তাৰ এইখিনি গাঁচ, তাৰপৰা ইয়াৰ পেটটো বইল কৰি লোৱা। আপোনালোকে দেখিছে গাহৰি পেটু হয় ভালকৈ একদম বইল কৰি লোৱা হৈছে। এইখিনি পিঁয়াজ কটা হৈ গ'ল, তাৰপিছতে আলু অলপ আৰু জলকীয়া। আলু অলপ আলু বেছি নিদিলোঁ হ'ব, অকণমান জলকীয়া ল'লোঁ। বছ এতিয়া আমি ডিমটো ৰেডি কৰি দিওঁ। ডিমটো খানা ৰেডি হৈ গৈছে, বনাব লৈছে, বনাই আছে উৎসৱ কাৰিকৰে। কেইটা হ'লো আমি, কেইজন হ'ম আজি পাৰ্টি ন? পাৰ্টিটো দিনটোতে এটেণ্ড কৰিলে দেই, দি এটেণ্ড কৰিলে আজি আমাৰ খাম বুলি বহুত দিনৰ পৰা কৈ আছিলে খাম খাম, আজি মানে হ'ল পাৰ্টি। এতিয়া গেছ আছে, গেছ চিলিণ্ডাৰ খতম কৰোঁ, পইচা নাই গাছ টেঙা। চৰ্বিটো বেছি হ'লে অলপ গাছ টেঙা দি দিব লাগে, তেতিয়া ভাল হয়, বেছি দিব নালাগে, দুচামুচ দিব লাগে। বছ খাই লওঁ, তাৰপিছত কি অৱস্থা হয় এইটো পিছৰ কথা।
খানা তৈয়াৰ হৈ গল আইটেম বনি গল এটো মজা সেন মাই আছে কাহি দুলিয়া পিঠা মই লৈ যাম সো ফ্রেন্ডস মাল লৈ আহিলো মাল তৈয়াৰ হৈ গল তোমাৰ টেষ্ট কৰি চাব পাৰা আজি ভিডিওটো মানে খাইবো এদিন নাচিব পাৰ্টি কৰিব এতিয়া আপোনালোকে চাই কেনেবা পালে জনাব যদি ভাল লাগে আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই অতি সোনকালে ছাবস্ক্ৰাইব কৰি লওক নেক্সট ভিডিঅ' আহি আছে আজিলৈ বাই।